নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ অধীনত পশু সখী হিচাপে কাম কৰি থকা যিসকল সখী আছে সেই সখীসকলে কি কাম কৰি মাহে ৭,৫০০ টকা তেওঁলোকে পাৰিতোষিক লাভ কৰিব পাৰে। ইতিমধ্যে আপোনালোকে গম পাইছে যে ASRLMৰ অধীনত যিসকল সখীয়ে কাম কৰি আছে প্ৰায়বিলাক সখীৰেই যিটো অনাৰিয়াম সেই অনাৰিয়ামটো ইনক্ৰিজ কৰা হৈছে। এতিয়া অনাৰিয়ামটো ইনক্ৰিজ কৰাৰ লগে লগে তেওঁলোকৰ যিখিনি এক্টিভিটি প্ৰতিটো এক্টিভিটিৰ বাবে যিটো হাৰত পইচা ধাৰ্য কৰি থোৱা আছিলে সেই হাৰটো কিছুমানত চেঞ্জ কৰা হৈছে। এতিয়া তেওঁলোকে কি কাম কৰিব লাগিব, মানে পশু সখীসকলৰ দায়িত্ব কি, কাৰ্য কি আৰু কি কাম কৰি কোনটো কামৰ বাবে তেওঁলোকে কিমানকৈ টকা ক্লেইম কৰিব পাৰিব সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এইখন হ'ল ASRLMৰ গাইডলাইন্স। এই গাইডলাইন্সখনৰ মতেই সকলো এক্টিভিটি পশু সখীসকলে কৰিব লাগিব। ৰিভাইজ অনাৰিয়াম ৰেটছ ফৰ পশু সখী হেজ বিন মেনশ্যন বিলো। প্ৰথম এক্টিভিটিটো চাওক, প্ৰিপেৰেশ্যন অফ কেলেণ্ডাৰ ফৰ ভেকচিনেশ্যন এণ্ড ডি ৱৰ্মিং HH। ইউনিট হ'ল HH আৰু ৰেট অফ ইউনিট হ'ল 10 ৰুপিজ। এতিয়া চাওক, এক্টিভিটিটো মানে কাৰ্য। আপোনালোকে প্ৰথম এইটো কামেই কৰিব লাগিব যে প্ৰতিটো পৰিয়ালৰ মানে HH মানে হাউচ হোল্ড, প্ৰতি ঘৰৰ বাবে আপোনালোকে কেলেণ্ডাৰ, ভেকচিনেশ্যন আৰু ডি ৱৰ্মিং এই দুইটাৰ কাৰণে আপোনালোকে কেলেণ্ডাৰ প্ৰস্তুত কৰিব লাগিব। এতিয়া কেলেণ্ডাৰখন হাউচ হোল্ড ৱাইজ হ'ব। প্ৰতি ঘৰৰ বাবে যেতিয়া আপোনালোকে কেলেণ্ডাৰ প্ৰস্তুত কৰিব এতিয়া ঘৰে প্ৰতি আপোনালোকে 10 টকাকৈ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে হাউচিং অফ কেটলছ। হাউচিং অফ কেটলৰ দুটা ইয়াত পাৰ্ট থাকিব, এটা হ'ল ইণ্টেনচিভ, এটা হ'ল ছেমি ইণ্টেনচিভ। এই ইণ্টেনচিভ যদি কৰে তেতিয়াহ'লে আপুনি 30 ৰুপিজ ক্লেইম কৰিব পাৰিব আৰু যদি ছেমি ইণ্টেনচিভ হয় তেতিয়াহ'লে আপোনালোকে 20 ৰুপিজ দাবী কৰিব পাৰিব। নেক্সট আহিলে গাইডেন্স অন ফিডিং অফ এনিমেলছ। এতিয়া জীৱ জন্তুক খুওৱাৰ ক্ষেত্ৰত যদি আপোনালোকে গাইডেন্স দিয়ে মানে তত্বাৱধান লয় তেতিয়াহ'লে আপোনালোকে ঘৰে প্ৰতি 20 ৰুপিজকৈ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে হাইজিন এণ্ড চেনিটেশ্যন অফ এনিমেলছ। জীৱ জন্তুবিলাকৰ স্বাস্থ্যৰ বাবে মানে হাইজিন, স্বাস্থ্যসন্মতকৈ জীৱ জন্তু কেনেকৈ পোহপাল দিব, তেওঁলোকে চেনিটেশ্যন মানে নিৰাময় ব্যৱস্থাটো কেনেকুৱা হ'ব, মানে ক'ত তেওঁলোকে যিখিনি তেওঁলোকৰ ধৰি লওক গৰু পুহিলে এতিয়া গৰুৰ গোবৰ চোবৰ এইবোৰ কেনেকৈ নিৰাময় কৰিব সেই সম্পৰ্কত যদি আপোনালোকে এডভাইচ দিয়ে, গাইডেন্স দিয়ে তেতিয়াহ'লে পাৰ ইউনিট প্ৰতি ঘৰৰ বাবে আপোনালোকে 20 ৰুপিজকৈ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে ডি ৱৰ্মিং। পেলুকৃমি নিৰাময়ৰ বাবে আপোনালোকে যদি কাম কৰে পাৰ লিভষ্টক মানে প্ৰতিটো জীৱ জন্তুৰ বাবে আপোনালোকে 20 ৰুপিজকৈ ক্লেইম কৰিব পাৰিব। নেক্সট চাওক কেষ্ট্ৰাৰেশ্যন। কেষ্ট্ৰাৰেশ্যন মানে হ'ল বন্ধ্যাকৰণ। যদি আপোনালোকে বন্ধ্যাকৰণৰ কাম কৰে লাৰ্জ এনিমেলৰ ক্ষেত্ৰত তেতিয়াহ'লে আপোনালোকে 150 ক্লেইম কৰিব পাৰিব। আৰু যদি স্মল এনিমেল হয়, লাৰ্জ এনিমেলত ধৰি লওক আপোনালোকে গৰু ম'হ, স্মল এনিমেলত আমাৰ ছাগলী তাগলী বা অ'পেন মেথড। এতিয়া স্মল এনিমেলৰ ক্ষেত্ৰত 100 আৰু অ'পেন মেথডত আপোনালোকে 150 ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে আৰ্টিফিচিয়েল ইনছেমিনেশ্যন। আৰ্টিফিচিয়েল ইনছেমিনেশ্যন মানে হ'ল কৃত্ৰিম প্ৰজনন। কৃত্ৰিম প্ৰজনন প্ৰতি ঘৰে প্ৰতি পাব আপোনালোকে 150কৈ। নেক্সট আহিলে ভেকচিনেশ্যন কেম্প। যদি ভেকচিনেশ্যনৰ বাবে কেম্প বহুৱায় তেতিয়াহ'লে আপোনালোকে প্ৰতিটো কেম্পৰ বাবে 200কৈ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে ইনকুবেশ্যন এণ্ড ব্ৰুডিং ইন পলিটেৰী। এতিয়া ইনকুবেশ্যন এণ্ড ব্ৰুডিং ইন পলিটেৰী এইটো ক্ষেত্ৰত ঘৰে প্ৰতি যদি আপোনালোকে ইনকুবেশ্যন আৰু ব্ৰুডিঙৰ কাম কৰে বা ব্ৰুডিঙৰ কাৰণে হেল্প কৰে তেতিয়াহ'লে 200 ৰুপিজকৈ আপোনালোকে ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে হে মেকিং এণ্ড চাইলেজ মেকিং। HH প্ৰতি ঘৰে প্ৰতি 100কৈ। এতিয়া হে মেকিং শুকান ঘাঁহ কেনেকৈ প্ৰস্তুত কৰিব, চাইলেজ মেকিং কেনেকৈ কৰিব সেইখিনিৰ ওপৰত আপোনালোকে 100 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে ফাৰ্ষ্ট এইড ফেচিলিটিজ মানে প্ৰাথমিক যিখিনি সা সুবিধা পাৰ লিভষ্টক। যদি পলিটেৰী হয় তেতিয়াহ'লে আপোনালোকে 20 ৰুপিজ দাবী কৰিব পাৰিব। নেক্সট পিগৰ বাবে আপোনালোকে 40 ৰুপিজ, নেক্সট গটৰ বাবে আপোনালোকে 40 ৰুপিজ দাবী কৰিব পাৰিব আৰু 50 ৰুপিজ কেটলৰ বাবে আপোনালোকে 50 ৰুপিজ দাবী কৰিব পাৰিব। নেক্সট আহিলে কেম্প ফৰ প্ৰভাইডিং ফাৰ্ষ্ট এইড ফেচিলিটিজ। প্ৰাথমিক যিখিনি চিকিৎসা সেই চিকিৎসাৰ বাবে যদি আপোনালোকে কেম্প অনুষ্ঠিত কৰে পাৰ কেম্প আপোনালোকে 200 ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে প্ৰডিউচাৰ গ্ৰুপ, লোকেল গ্ৰুপ ফৰ্মেশ্যন। কৃষি সখীসকলৰ দৰে পশু সখীসকলেও
উৎপাদক গোট স্থানীয় কিছুমান গোট আপোনালোকে গঠন কৰিব পাৰে PG বা LG গঠন কৰে তেতিয়াহ'লে প্ৰতি PG বা LG বিপৰীতে আপোনালোকে 300 rupees ক্লেইম কৰিব পাৰিব নেক্সট প্ৰডিউচাৰ গ্ৰুপ ৰেজিষ্ট্ৰেশ্যন যদি আপোনালোকে কৰে পাৰ PG আপোনালোকে 100 ক্লেইম কৰিব পাৰিব নেক্সট আহিলে মান্থলি আপডেটেড অফ বুকছ অফ ৰেকৰ্ডছ এণ্ড চেলছ ইনকাম মান্থলি ৰিপৰ্ট অফ PG অৰ্গেনিক সোপ এতিয়া যিবিলাক আপোনালোকৰ PG থাকিব মানে প্ৰডিউচাৰ গ্ৰুপ থাকিব সেই গ্ৰুপবিলাক বা যিকোনো অৰ্গেনিক সোপ এইবিলাকৰ যদি মান্থলি ইনকাম তেওঁলোকৰ কিমান হয় তাৰ ৰিপৰ্ট আপোনালোকে আপডেট কৰে বা তেওঁলোকৰ যিখিনি বিক্ৰী হৈছে সেই বিক্ৰীৰ যদি তথ্য পাতি আপডেট কৰে তেতিয়া আপোনালোকক পাৰ PG 50 rupees কে দিয়া হ'ব নেক্সট আহিলে আইডেন্টিফিকেশ্যন অফ পটেনশিয়েল কমোডিটিজ ফৰ ফাৰ্ম গেট ভেলু এডিশ্যন এণ্ড এনচিয়ৰ কোৱালিটি অফ দ্য কমোডিটি প্ৰডাক্ট ফাৰ্মৰ পৰা যিবিলাক বস্তু উৎপাদন কৰে সেই উৎপাদিত বস্তুবিলাক আপোনালোকে প্ৰথমতে চিনাক্ত কৰিব লাগিব চিনাক্তকৰণ কৰি সেইবিলাকত যদি আপোনালোকে ভেলু এডিশ্যন কৰে মানে মূল্য সংযোজন কথাটো এনেকুৱা এতিয়া ধৰি লওক গাখীৰ উৎপাদন কৰিছে কোনোবাই ধৰি লওক 1 লিটাৰ গাখীৰৰ দাম 50 টকা সেই 1 লিটাৰ গাখীৰৰ পৰা আপুনি যেতিয়া পেৰা প্ৰস্তুত কৰিব তেতিয়া সেই পেৰা যিমানকিটা পাব সিমানখিনি পেৰা যেহেতু আপুনি 50 টকাতকৈ সেই পেৰাত দামটো বেছি পাব এতিয়া সেইটোৱে হ'ল ভেলু এডিশ্যন মানে মূল্য সংযোজন মানে এটা বস্তু আৰু উৎকৃষ্ট মানদণ্ডৰ কৰি যেতিয়া বিক্ৰী কৰিব পাৰে তেনেকুৱা ধৰণৰ দ্ৰব্য সামগ্ৰী আপোনালোকে প্ৰথমতে চিনাক্ত কৰিব লাগিব চিনাক্ত কৰি সেই দ্ৰব্য সামগ্ৰীবিলাকত তেনেকৈ মূল্য সংযোজন কৰিব লাগিব মূল্য সংযোজন কৰি যদি আপোনালোকে তাৰ কোৱালিটি নিশ্চিত কৰিব পাৰে তেনে ক্ষেত্ৰত আপোনালোকে পাৰ PG মানে প্ৰতিটো PG বাবে আপোনালোকে 100 ক্লেইম কৰিব পাৰিব নেক্সট চাওক ইল্ড এছেছমেণ্ট এক্সাৰচাইজ ফিগাৰ আউট দ্য টোটেল ইল্ড অফ কমোডিটিজ পাৰ PG এণ্ড LG এতিয়া আপোনালোকে যিখিনি PG বা LG গঠন কৰিছে সেই PG বা LG যিখিনি এছেছমেণ্ট হৈছে মানে তেওঁলোকৰ যিমানখিনি মূল্যাংকন আপোনালোকে কৰিব পাৰে মানে তেওঁলোকৰ উৎপাদন কিমান বিক্ৰী কিমান এটচেট্ৰা কথাখিনি যদি আপোনালোকে ফিগাৰিং আউট কৰে মানে ফিগাৰখিনি যদি তাৰ কিমান কি তেওঁলোকৰ উৎপাদন লাভ লোকচান এটচেট্ৰা সকলো যদি উলিয়াব পাৰে উলিয়াই টেবুলেশ্যন কৰে তেতিয়া আপোনালোকে পাৰ PG LG বাবে 250 ক্লেইম কৰিব পাৰিব নেক্সট আহিলে দ্য ৰেজিষ্ট্ৰেশ্যন অফ লোকেল গ্ৰুপ আণ্ডাৰ PGS ইণ্ডিয়া ৱেব পৰ্টেল ডান বাই পশু সখী এতিয়া সখীগৰাকীয়ে যদি PG ইণ্ডিয়া ৱেব যিটো পৰ্টেল আছে মানে প্ৰডিউচাৰ গ্ৰুপ ছাৰ্ভিচৰ যিটো পৰ্টেল আছে ইণ্ডিয়াত সেই পৰ্টেলটোত যদি আপুনি খোলা গ্ৰুপটো ৰেজিষ্ট্ৰেশ্যন কৰাব পাৰে তেতিয়াহ'লে পাৰ লোকেল গ্ৰুপৰ বাবে আপোনালোকে 200 ক্লেইম কৰিব পাৰিব নেক্সট কণ্ডাক্টিং ফেয়াৰ এপ্ৰাইজেল এক্টিভিটিজ বিটুইন দ্য লোকেল গ্ৰুপছ এণ্ড ছাবমিট দ্য ফিল আপ ফৰ্মেট স্থানীয় যিবিলাক গ্ৰুপ আছে সেই গ্ৰুপবিলাকক একত্ৰীকৰণ কৰি সেই গ্ৰুপবিলাকৰ মাজত যদি আপোনালোকে সমন্বয় সাধন কৰি গ্ৰুপবিলাকৰ মাজৰ কামখিনি যদি আপোনালোকে নিৰ্দিষ্ট ফৰ্মত ছাবমিট কৰিব পাৰে তেতিয়াহ'লে পাৰ লোকেল গ্ৰুপৰ বাবে আপোনালোকে 300 ক্লেইম কৰিব পাৰিব ঠিক তেনেকৈ অনলাইন আপডেট অফ পিয়েৰ এপ্ৰাইজেল ৰিপৰ্ট ফৰ ৰবি ক্ৰপছ খাৰিফ ক্ৰপছ ডান বাই পশু সখী ৰবি শস্য বা খাৰিফ শস্যৰ ওপৰত যদি আপোনালোকে ৰিপৰ্ট প্ৰস্তুত কৰিব পাৰে কৰি পেলাই যদি সেইখিনি অনলাইন আপডেট দিয়ে তেতিয়া আপোনালোকে প্ৰতিটো গ্ৰুপৰ বাবে 100 ক্লেইম কৰিব পাৰিব আহিলে সইল ৱাটাৰ ৰেচিডিউ চেম্পল কালেকশ্যন আণ্ডাৰ অৰ্গেনিক ফাৰ্মিং জৈৱিক ফাৰ্মৰ অধীনত যদি আপোনালোকে মাটি পানী চেম্পল আপোনালোকে সংগ্ৰহ কৰে মানে মাটি পানী ইত্যাদিবিলাকৰ যদি চেম্পল সংগ্ৰহ কৰিব পাৰে তেতিয়াহ'লে পাৰ চেম্পল আপোনালোকে 40 rupees দাবী কৰিব পাৰিব নেক্সট আহিলে ইফ অনলাইন জেনেৰেট অফ ট্ৰানজেকশ্যন চাৰ্টিফিকেট ফৰ অৰ্গেনিক প্ৰডাক্ট ফ্ৰম PGS ইণ্ডিয়া ৱেবছাইট ডান বাই পশু সখী এতিয়া পশু সখীসকলে যদি PGS ইণ্ডিয়া ৱেবছাইটৰ অনলাইন ট্ৰানজেকশ্যন জেনেৰেট কৰা চাৰ্টিফিকেটখন PGS ইণ্ডিয়া ৱেবছাইটৰ পৰা উলিয়ায় তেতিয়াহ'লে পাৰ এক্টিভিটি 20 rupees তেওঁলোকে দাবী কৰিব পাৰিব নেক্সট আহিলে মান্থলি আপডেট ডকুমেণ্টেশ্যন ৰেকৰ্ডছ মেইনটেনেন্স ৰিপৰ্টিং অফ PGS LGS PFO এই যিবিলাক PGS বা LGS PFO থাকিব এইবিলাকৰ মান্থলি যিখিনি আপডেট ডকুমেণ্ট সেইখিনি যদি আপোনালোকে আপডেট কৰিব পাৰে ৰেকৰ্ডছ মেইনটেইন কৰে ৰিপৰ্টিং কৰে তেতিয়াহ'লে পাৰ মান্থ আপোনালোকে 70 rupees ক্লেইম কৰিব পাৰিব নেক্সট আহিলে ডেইলি সেলস ৰিপৰ্ট কালেকশ্যন ফ্ৰম দ্য সেলাৰ্ছ পাৰ্টিচিপেটেড ইন দ্য ওমেন উইকলি মাৰ্কেট এতিয়া মহিলাসকলৰ যিখন সাপ্তাহিক বজাৰ থাকে
সেই সাপ্তাহিক বজাৰৰ ডেইলি তেওঁলোকৰ চেলছৰ যিটো ৰিপৰ্ট মানে ডেইলি কিমান বিক্ৰী হৈছে সেই ৰিপৰ্টখিনি যদি আপোনালোকে কালেকশ্যন কৰে মানে পাৰ্টিচিপেট কৰিছে সেই কালেকশ্যনখিনি যদি আপোনালোকে কৰে পাৰ ডে 50 ৰুপিজ আপোনালোকে ক্লেইম কৰিব পাৰিব নেক্সট আহিলে ফৰ হাউচহোল্ড HSG মেম্বাৰ্ছ লেভেল ছাৰ্ভে HSG মেম্বাৰবিলাকৰ যদি আপোনালোকে ছাৰ্ভে কৰে মানে ভেৰিফাইড ফৰ্মেটত তেতিয়া আপোনালোকে ঘৰে প্ৰতি 50 ৰুপিজ দাবী কৰিব পাৰিব নেক্সট আহিলে ফৰ PG ক্লাষ্টাৰ ভিলেজ লেভেল ছাৰ্ভে হয় যদি তেতিয়াহ'লে আপোনালোকে ঘৰে প্ৰতি 50 ৰুপিজ ক্লেইম কৰিব পাৰিব নেক্সট আহিলে গ্ৰেডিং অফ HSG ফৰ ৰিভলভিং ফাণ্ড KAMS HSG বিলাকক যদি আপোনালোকে গ্ৰেডিং কৰে ৰিভলভিং ফাণ্ড বা কনকলতা মহিলা সবলীকৰণ এইবিলাক আঁচনিৰ বাবে তেতিয়াহ'লে আপোনালোকে পাৰ HSG 100 ক্লেইম কৰিব পাৰিব নেক্সট আহিলে প্ৰিপেৰেশ্যন অফ মাহেকীয়া প্ৰতিবেদন অফ VO CLF PG LG গ্ৰেডিং অফ VO CLF PG LG যদি হয় মানে প্ৰতিবেদন যদি প্ৰস্তুত কৰে মাহেকীয়া প্ৰতিবেদন VOA হওক ভিলেজ অৰ্গেনাইজেশ্যন ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন প্ৰডিউচাৰ গোট বা লোকেল গ্ৰুপ এইবিলাকৰ যদি আপোনালোকে মাহেকীয়া প্ৰতিবেদন প্ৰস্তুত কৰে তেতিয়াহ'লে পাৰ VO পাৰ CLF পাৰ PG আপোনালোকে 200 ৰুপিজ ক্লেইম কৰিব পাৰিব নেক্সট এৱাৰনেছ অৰিয়েণ্টেশ্যন মিটিং অন SMIBCD LH ফাৰ্ম অৰ নন ফাৰ্ম SDSI এট SHG লেভেল মানে HSG লেভেলত যদি আপোনালোকে এৱাৰনেছ কেম্প পাতে অৰিয়েণ্টেশ্যন কৰে মিটিং কৰে SMIBCD ওপৰত বা LHৰ ওপৰত মানে লাইভলিহুডছৰ ওপৰত তেতিয়াহ'লে আপোনালোকে পাৰ ট্ৰেইনিঙত 200 টকা দাবী কৰিব পাৰিব কিন্তু ইয়াত কি হৈছে মেম্বাৰৰ সংখ্যা 20ৰ পৰা 30ৰ ভিতৰত হ'ব লাগিব তেনেকৈ আৰু এৱাৰনেছ কেম্পৰ কথা আপোনালোকক কৈছে যদি আপোনালোকে VO PG লেভেলত এৱাৰনেছ বা অৰিয়েণ্টেশ্যন মিটিং এইবিলাক যদি কৰে সেইখিনিও একেই লাইভলিহুড বা SMIBCD ওপৰত তেতিয়াহ'লে পাৰ ট্ৰেইনিং আপোনালোকে 250 টকা দাবী কৰিব পাৰিব কিন্তু ইয়াত আপোনালোকৰ উপস্থিতিৰ সংখ্যা 31ৰ পৰা 100ৰ ভিতৰত হ'ব লাগিব মানে সদস্যৰ সংখ্যা নেক্সট আহিলে এৱাৰনেছ অৰিয়েণ্টেশ্যন মিটিং অন SMIBCD বা লাইভলিহুডছ সেই CLF লেভেল যদি ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যনত আপোনালোকে কৰে তেতিয়াহ'লে তাত HSG মেম্বাৰ্ছ 100 পৰা 150 জনৰ ভিতৰত হ'ব লাগিব তেতিয়াহ'লে পাৰ ট্ৰেইনিং পাৰ ডে আপোনালোকে 300 ক্লেইম কৰিব পাৰিব নেক্সট তেনেকৈ HSG লেভেলত ট্ৰেইনিং অন SMIBCD LH ফাৰ্ম বা নন ফাৰ্ম সেই গোটেইখিনিৰ বাবে যদি আপোনালোকে ট্ৰেইনিং কৰে তেতিয়াহ'লে HSG লেভেলত ট্ৰেইনিং মন কৰিব পাৰ ট্ৰেইনিং পাৰ ডে আপোনালোকে 400 ক্লেইম কৰিব পাৰিব কিন্তু আপোনালোকৰ উপস্থিতিৰ সংখ্যা 15ৰ পৰা 20 তাত মেম্বাৰ থাকিব লাগিব HSG ঠিক একেদৰে আপোনালোকে বুক কিপাৰ্ছসকলক লৈও ট্ৰেইনিং কৰিব পাৰে বুক কিপাৰ তেতিয়া 5ৰ পৰা 7 গৰাকী হ'লেও পাৰ ট্ৰেইনিং পাৰ ডে আপোনালোকে কিন্তু 400 ক্লেইম কৰিব পাৰিব নেক্সট VO লেভেল ট্ৰেইনিং যদি আপোনালোকে কৰে তেতিয়াহ'লে পাৰ ট্ৰেইনিং পাৰ ডে 400 আপোনালোকে ক্লেইম কৰিব পাৰিব নেক্সট আপোনালোকে CLF ট্ৰেইনিং অন SMIBC বা লাইভলিহুডছ বা SDSI মিনিমাম 230 মেম্বাৰ্ছ বুক কিপাৰ্ছ ট্ৰেইনিঙো যদি তাতে থাকে তেতিয়াহ'লে পাৰ ট্ৰেইনিং পাৰ ডে 350 আপোনালোকে ক্লেইম কৰিব পাৰিব ঠিক একেদৰে HSG বা PG MCP যিবিলাক কি হয় মাইক্ৰ' ক্ৰেডিট প্লেন যদি আপোনালোকে প্ৰস্তুত কৰে বা VRP যদি প্ৰস্তুত কৰে বা বিজনেছ ডেভেলপমেণ্ট প্লেন যদি প্ৰস্তুত কৰে পাৰ প্লেন আপোনালোকে 200 ৰুপিজ ক্লেইম কৰিব পাৰিব নেক্সট আহিলে ভিলেজ GP ক্লাষ্টাৰ লেভেল VPRP প্ৰিপেৰেশ্যন যদি কৰে ভিলেজ লেভেলতে হওক GP লেভেলতে হওক ক্লাষ্টাৰ লেভেলতে হওক যদি আপুনি পাৰ্টি ৰিডাকশ্যন প্লেন আপোনালোকে প্ৰস্তুত কৰে পাৰ প্লেন আপোনালোকে 350 ক্লেইম কৰিব পাৰিব ঠিক একেদৰে ছাবমিশ্যন অফ CBO ডিমাণ্ডছ ইন গাঁও সভা এণ্ড এনচিয়ৰিং ইনক্লুজন অফ দ্য ডিমাণ্ডছ ইন দ্য প্ৰায়ৰিটি লিষ্ট প্ৰিপেয়াৰ্ড এট গাঁও সভা এণ্ড কনচিকুৱেণ্ট ফ'ল' আপছ পাৰ ডিমাণ্ড ইণ্টিগ্ৰেটেড ইনটু GPDP মানে গাঁও পঞ্চায়ত ডেভেলপমেণ্ট প্লেন এতিয়া এই গাঁও পঞ্চায়ত ডেভেলপমেণ্ট প্লেন সাধাৰণতে গাঁও সভাত কি কৰা হয় গ্ৰহণ কৰা হয় এতিয়া আপোনালোকে যদি কমিউনিটি বেছড অৰ্গেনাইজেশ্যনবিলাকৰ মানে CBO বিলাকৰ যিবিলাক ডিমাণ্ড আছে সেই ডিমাণ্ডখিনি যদি গাঁও সভাত আপোনালোকে ছাবমিট কৰি পেলাই যদি আপোনালোকৰ ডিমাণ্ডটো আপোনালোকে নিশ্চিত কৰিব পাৰে যে সেইটো কি কৰিব লাগে GPDPত অন্তৰ্ভুক্ত কৰিব লাগে তেতিয়াও আপোনালোকে কি কৰিব পাৰিব চাওক HSG মেম্বাৰৰ বাবে যদি হয় তেতিয়া আপোনালোকে 200 ক্লেইম কৰিব পাৰিব HSG VO CLF এৰ বাবে যদি হয় তেতিয়া 300 ক্লেইম কৰিব পাৰিব অন ৰিচিপ্টছ অফ ছাৰ্ভিচ tangible benefits by HSG members HSG VO CLF after liaisoning with
লাইন ডিপাৰ্টমেণ্টছ আদাৰ ষ্টেক হোল্ডাৰ্ছ ফৰ কভাৰেজ SHG মেম্বাৰ্ছ SHG VO CLF ইয়াৰ বাবে আপোনালোকে 200 ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে মবিলাইজিং SHG মেম্বাৰ ফৰ এটেণ্ডিং মিটিং কেম্পছ অন NRLM এটেণ্ডিং ৰিভিউ মিটিং এট ষ্টেট ডিষ্ট্ৰিক্ট এজ পাৰ SMMU DMMU বা BMMU। এতিয়া চাওক SMMU মানে হ'ল ষ্টেট মিছন মেনেজমেণ্ট ইউনিট, DMMU হ'ল ডিষ্ট্ৰিক্ট মিছন মেনেজমেণ্ট ইউনিট, BMMU হ'ল ব্লক মিছন মেনেজমেণ্ট ইউনিট। এতিয়া এইবিলাকৰ অধীনত ডিষ্ট্ৰিক্ট লেভেলতেই হওক বা ষ্টেট লেভেলতেই হওক NRLMৰ বা কেম্প হওক যিকোনো তেনেকুৱা ধৰণৰ মিটিং হয় কেম্প হয় সেইবিলাকত যদি আপুনি SHG মেম্বাৰসকলক উপস্থিত কৰাব পাৰে তেতিয়াহ'লে পাৰ মিটিং আপোনালোকে 400 ৰুপিজ কিন্তু ক্লেইম কৰিব পাৰিব। এইখিনিয়ে হ'ল পশুসখীসকলৰ বাবে দিয়া গাইডলাইনছ। এই গাইডলাইনছ মতে যদি আপোনালোকে কাম কৰে প্ৰতিটো কামেই যদি আপোনালোকে কৰে তেতিয়াহ'লে 7,500 টকা ইয়াত ধাৰ্য কৰা হৈছে আৰু গোটেই মাহটোৰ ভিতৰত আপোনালোকে 7,500 টকাৰ ভিতৰতে কি কৰিব লাগিব ক্লেইম কৰিব লাগিব। যদি আপোনালোকে 7,500 টকাতকৈ বেছি কাম কৰে তেতিয়াহ'লেও আপোনালোকে ক্লেইম কৰিব নোৱাৰে 7,500 টকাতকৈ বেছি বা তাতকৈ কম কৰিলে আপোনালোকে নিশ্চয় ক্লেইম কৰিব পাৰিব, কিন্তু আপোনালোকৰ যিটো ৰেমুনাৰেশ্যন সেইটো কমি যাব। এতিয়া প্ৰতিটো মাহতে যিহেতু এই কামবিলাক প্ৰতিগৰাকী পশুসখীৰ বাবে নোলায়, গতিকে আপোনালোকে যিমান পাৰে কামখিনি বেছিকৈ কৰি মাহটোৰ পাৰিতোষিকটো মেনেজ কৰিবলৈ চেষ্টা কৰিব। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে পশুসখীসকলৰ যিখন ৰিভাইজড গাইডলাইনছ তেওঁলোকৰ অনাৰিয়ামৰ কাৰণে সেই সম্পৰ্কত আলোচনা কৰিলোঁ। যদি আপুনি পশুসখী হিচাপে কাম কৰি আছে বা ভৱিষ্যতে কাম কৰাৰ আশা পুহি ৰাখিছে তেতিয়াহ'লে আপুনি এই কথাখিনি জানিব লাগিব। পশুসখী পদৰ বাবে হোৱা সকলো ইণ্টাৰভিউত এই কাৰ্যখিনি সম্পৰ্কতো আপোনালোকক কুৱেশ্যন সুধিব পাৰে। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।